যুদ্ধৰ কৌশল ভাৰত আমেৰিকাৰ মাজত সম্পন্ন হল প্ৰতিৰক্ষা চুক্তি এতিয়াৰ পৰা ভাৰততে দুয়ো দেশৰ যুদিয়া খণ্ডত নিৰ্মাণ কৰা হ'ব জেট ইঞ্জিন আমেৰিকাৰ এয়াৰক্ৰাফ্ট ইঞ্জিন প্ৰস্তুতকাৰী কোম্পানী জিই এৰোস্পেচ আৰু হিন্দুস্তান এৰোনটিকেল লিমিটেড এইচএএলএ যুটীয়াভাৱে ভাৰততে নিৰ্মাণ কৰিব জিই এফ 414 জেট ইঞ্জিন কেৱল সেয়াই নহয় ভাৰত আমেৰিকাৰ এই প্ৰতিৰক্ষা চুক্তিৰ দ্বাৰা তেজস প্ৰযুক্তিৰ হস্তান্তৰ হ'ব ভাৰতত এতিয়া হিন্দুস্তান এৰোনটিকেল লিমিটেডে নিৰ্মাণ কৰি উলিয়ালে 200 তেজস এম কে টু যুদ্ধযান 2025ত সাজু হৈ উঠিব প্ৰথমখন তেজস এম কে টু যুদ্ধযান আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন এতিয়া ভাৰতত ভাগ লৈছে জি টুৱেণ্টি শীৰ্ষ সন্মিলনত মূল সন্মিলনৰ পূৰ্বে শুকুৰবাৰে নতুন দিল্লীত উপস্থিত হৈ আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চৰকাৰী বাসগৃহত মিলিত হয় দ্বিপাক্ষিক বৈঠকত লোককল্যাণ মাৰ্গত মোদী আৰু বাইডেনৰ দ্বিপাক্ষিক বৈঠকৰ পিছতে দুয়োজন নেতাই যৌথ বিবৃতি প্ৰদান কৰে এই বৈঠকক গঠনমূলক আখ্যা দিলে প্ৰধানমন্ত্ৰী মোদীয়ে বৈঠকত অৰ্থনৈতিক আৰু দুয়ো দেশৰ নাগৰিকৰ সম্পৰ্ক উন্নত কৰাকে ধৰি বিভিন্ন বিষয়ত আলোচনা কৰা হয় ভাৰত আমেৰিকাৰ সম্পৰ্কই সমগ্ৰ বিশ্বৰ কল্যাণ কৰিব বুলিও মন্তব্য কৰে মোদীয়ে আনহাতে জো বাইডেনৰ হৈ নিৰাপত্তা উপদেষ্টা জেক ছুলিভানে কয় যে আমেৰিকাই মাল্টিলেটাৰেল ডেভেলপমেণ্ট বেংক চমুকৈ এম ডি বি গঠনৰ প্ৰস্তাৱক সমৰ্থন কৰিব দুই ৰাষ্ট্ৰপ্ৰধানৰ বিবৃতিৰ সমান্তৰালকৈ ভাৰত আৰু আমেৰিকাই প্ৰকাশ কৰে যুটীয়া বিবৃতি News Desk Report, News 18, Assam Northeast.